লোকচিকিৎসা আৰু থলুৱা পানীয় পূৰ্বৰে পৰা চলি আহিছে ঘৰুৱা কিছুমান সৰু সৰু লোকচিকিৎসা, যিবোৰ হয়তো কিছু লোকে জানে, আন কিছু লোকে নাজানিবও পাৰে। সম্পূৰ্ণভাৱে ময়ো বিজ্ঞানভিত্তিক চিকিৎসাকহে প্ৰাধান্য দিওঁ যদিও লোকচিকিৎসাকো শ্ৰদ্ধা কৰোঁ। অন্যহাতে বিভিন্ন ধৰণৰ থলুৱা পানীয়ৰ ভিতৰত বিশেষভাৱে অসমত উৎপাদিত কম বেছি পৰিমাণে জনগোষ্ঠীয় লোকসকলৰ মাজত প্ৰচলিত ঘৰুৱা বৰা চাউলৰ সাঁজ তৈয়াৰ কৰা প্ৰস্তুতিৰে অসমীয়া লোক সংস্কৃতিৰ পৰিপূৰ্ণ এটা পাকঘৰৰ দৃশ্য শ্ৰাব্য, য'ত পোহৰৰ অভাৱ এতিয়াও আছে। অসম আমাৰ ৰূপহী গুণৰো নাই কে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে, অসমী আই ৰূপহী গুণৰো নাই কে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। একেধৰণে খেলাব লাগিব ন, অসম দেশৰ দৰে নেপাওঁ ইমান ৰখাল মাটি। মিঠাতেলটো সেই হেৰিয়া ঠানি, ভৰি তলোৱা ঠানি, এইটো গৰম কৰি এইখিলা হৈছে এনা পাত, এইখিলা দি ভৰি তলোৱাখন ইয়াতে হেঁচি দি দিব লাগিব ভৰিটো, এইটো মিঠাতেল নাখানি। কচুপাতো আছে ন, আৰু এইটো এবাৰ থৈ এইটো দি এইটো কচুপাতটো হয় ন, ভৰি তলোৱাত দি হ'লে এই মিঠাতেল সানি এইটো গৰম কৰি এইটো ভৰি তলোৱাত দি দিলে ভাল হয়। এতিয়া ভৰিটো ইয়াত দি দিম, বেছি গৰম হ'লে মানে অকণমান এবাৰ দি একেবাৰে হেঁচি থাকিব নালাগে, বহুত গৰম দেই। আজি ভাতটো আমাৰ ঘৰতে খাবা, নহ'লে ভালকেনে বনাই আপিনি মাছৰ লগত, আৰু ঢেকীয়া শাক আছে, টেঙা মই আছে, কঁঠাল গুটি আছে, বাহু মাছ আছে। ঠাণ্ডা হ'ল, ওপৰত আকৌ দি দিয়া ভাল হৈছে। ডাঙৰ চিটিয়াই দিওঁ